21 দিনীয়া লকডাউনৰ অন্তত আজিৰ পৰা আৰম্ভ হ'ল আনলক 1 আৰু বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠানৰ লগতে খুলি দিয়াৰ ব্যৱস্থা কৰা হ'ল খুৰাৰ বিপণী সমূহ আৰু এই খুৰাৰ বিপণী সমূহত গ্ৰাহকৰ ভিৰ যথেষ্ট পৰিলক্ষিত হৈছে ঠিকে আছে আমিও মানে ধৰক খাওঁ আমি জুগাৰটো এতিয়া ধৰক লগা হৈছে কাৰণে আহিছো খুলিছে কাৰণে আজি ইমান দিন নাছিলে যদি নাই খোৱা এনেকুৱা কথা চলি আছো পালে খাইছো নেপালে ইমান আপত্তি নাই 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 দোকানতো তেনেকৈ জানি কৰা নাই ঠিক আছে এক্সাইজৰ পৰা তেনেকৈ একো অহা নাই খালি এনে যিটো ছেক্ৰেটেৰীৰ পৰা যিটো আহিছে কে খোলা হ'ব অনলি ৰাইট ছাইডবিলাকে তো ৰাইট ছাইডবিলাকে তেনেকৈ এইটো ৰাইট ছাইডে পৰে বুলি খুলি দিছোঁ মানে যেনেকৈ আপুনি দেখিব পাৰে কে এইটো ৰাইট ছাইডটো এই লেফ্ট ছাইডৰ একো খোলা নাই তেনেকৈ যেনেকৈ পাইছোঁ এই কৰি আছোঁ চৰকাৰে যেনেকৈ নিৰ্দেশ কৰিছে সিহঁতৰ গাইডলাইনছ মতে সিহঁতে চেনিটাইজাৰ ইউজ কৰি আছে ইয়াত আছে ৱাইনশ্বপত চেনিটাইজাৰ থাকে প্ৰতিটা কেছ কাউণ্টাৰৰ পৰা যদি পইচা মানে ই লয় কাষ্টমাৰৰ পৰা পইচা লয় তেনেহ'লে চেনিটাইজ কৰি কেনে পইচাটো কেছত সোমোৱা হয় তেনে সেই হিচাপ মতে সিহঁতৰ প্ৰিকশ্যন লৈ আছে আৰু যিমানখিনি পাৰি আছে কৰি আছে আমাৰতো আছে কি ক'ম এতিয়া চৰকাৰে যদি কৰিছে এতিয়া আমি কি ক'ম এতিয়া আমাৰ 6 জন কৰ্মচাৰী আছে আমাৰ 3 জন অহা নাই আজি 3 জন আছে পৰিণাম পৰীক্ষা কৰা হোৱা নাই এনেই আমাৰ গা চাপকে ভাল নহ'লে আমি হেৰি কৰোঁ এতিয়া ঠিকে আছে আমাৰ একো হোৱা নাই এইটো